নমস্কাৰ বন্ধু বান্ধৱীসকল, মই কল্যাণী এজেলিয়া গাৰ্ডেনৰ পৰা। আজি মই আপোনালোকৰ আগত মোৰ ফুলনি গোটেই ফুলনিখন দেখুৱাবলৈ লৈছোঁ। এগৰাকী ভিউৱাৰ্ছৰ অনুৰোধ ক্ৰমে আজি মই এই ভিডিঅ'টো বনাইছোঁ। তেওঁ মোক কমেণ্টত লিখিছিলে মই কোনবিলাক ফুল কোনখিনিত লগাওঁ তাকে দেখুৱাবলৈ কৈছে। আৰু তেওঁৰ ফুলনিখনো হাবি নিচিনা হৈ গৈছে বোলে। মই মোৰ চৌহদৰ গেটৰ পৰা সোমাই মোৰ ৰাইট হেণ্ড ছাইডত মই গোলাপ লগাইছোঁ, বিভিন্ন জাতৰ গোলাপ লগাই থৈছোঁ। নিশ্চয় দেখিছে, এজোপা পিংক কালাৰৰ গোলাপ, বহুত ফুলে এই পিংক কালাৰৰ গোলাপ ফুল। য'ত বেছি ৰ'দ পৰে তেনে ঠাইত মই গোলাপখিনি লগাইছোঁ। ফুলি শেষ হোৱাৰ পিছত ডালবোৰ কাটি দিওঁ, তেতিয়া ফুল বেছিকৈ হয়। এইবোৰ কাটি দিব লাগে, তেতিয়া ফুল আকৌ ওলাই যায়। মই কেইবাজাতৰো গোলাপ ইয়াত লগাই থৈছোঁ। নিশ্চয় দেখিছে, এইবোৰ কলি ওলাইছে। এইটো এটা পিংক মিনি জাতৰ গোলাপ। এজোপা হালধীয়া, ৰঙা, বগা, মই বিভিন্ন জাতৰ গোলাপ লগাইছোঁ। জবাও লগাই থৈছোঁ। ৰ'দ পৰা ঠাইত জবাবোৰ খুব ধুনীয়া হয়। এইজোপা এজেলিয়া ফুলি শেষ হৈছে মোৰ ফুলবোৰ বৰ্তমান। এইজোপা মই খৰিকাজাই লগাই থৈছোঁ। খৰিকাজাইজোপাও বৰ ভাল নাই হোৱা। এতিয়া মই লেফ্ট হেণ্ডলৈ আহিছোঁ। এইডোখৰতো মোৰ খুব ৰ'দ পৰে। মই বগেনভেলিয়া লগাই দিছোঁ, বিভিন্ন জাতৰ বগেনভেলিয়া। এই ইফৰ্বিয়া লগাইছোঁ। এইবিলাকক খুব ৰ'দ লাগে। যিমান ৰ'দ পৰিব ইফৰ্বিয়া সিমান ধুনীয়া হয়। পূৰা ফুল ছানলাইটত এই ইফৰ্বিয়াবোৰ ৰাখি দিব লাগে। মই এইটো ছাইডত ইফৰ্বিয়া বগেনভেলিয়াই ৰাখোঁ বেছিকৈ। ছিজন ফ্লাৱাৰবোৰো এইফালে থওঁ। এইটো চেলভিয়া ফুলি আছে। এয়া লিলি, ৰেড লিলি এজোপা। এইবোৰ মাটিতে লগাই থৈছোঁ। এজোপা টিকচিট ফুলি প্ৰায় শেষ হৈছে। এয়া পঞ্চমুখী গোলাপ। আপোনালোকে ফুলনিখন মাজে সময়ে চাফা কৰি থাকিব আৰু পুৰণা ডালবিলাক কাটি থাকিব, তেতিয়া খুব ধুনীয়া হ'ব আপোনালোকৰ ফুলনিখন। এইখিনি মোৰ ইফৰ্বিয়া, বিভিন্ন কালাৰৰ ইফৰ্বিয়া আছে। ৰেড, এইজোপা ডাঙৰ পিংক, ফুলি থাকিলে খুব ভাল লাগে দেখিবলৈ। এইবিলাক মই ইফৰ্বিয়াই লগাই থৈছোঁ। এইটো ছাইডত মোৰ কপৌ আছে, সেইদিনাখন দেখাইছিলোঁ। ইয়াত 6-7টামান কলি ওলাইছে। এইজোপা মোৰ চান্দিনী প্লেণ্ট, যথেষ্ট ডাঙৰ, এতিয়া ফুল ওলাব লাহেকৈ। এইবিলাক জবা, এজোপা অৰ্কিড লগাই থৈছোঁ। এজোপা ফুল নাই অহা। এইবিলাক বিভিন্ন পাতবাহাৰ লগাই থৈছোঁ। এইখিনি মোৰ ডুংকি তেল, সেইদিনা ভিডিঅ'ত মই দেখাইছিলোঁ, ডুংকি তেলৰ ভিডিঅ'ত। এইবিলাকো ফুলি আছে। এইবিলাক অলপ ৰ'দে লাগে, ৰ'দ পৰা ঠাইত খুব ধুনীয়া হয়। ব্লিডিং হাৰ্ট ফুলি শেষ হৈছে। এইখিনি মোৰ বাৰান্দাৰ ফুলবোৰ, এইখিনিৰ পৰা দেখুওৱা হৈছে নিশ্চয়। গোটেই ফুলনিখন দেখুৱাবলৈ ভিডিঅ'টো বহুত দীঘল হৈ যায়, সেইকাৰণে মই আধাকৈ দেখুৱাওঁ প্ৰায় ফুলবোৰ। এইখিনি মোৰ বগেনভেলিয়া ফুলি প্ৰায় শেষ হৈছে। কিছুমানত কলি ওলাইও আছে। এইটো হোৱাইট এটা, বিভিন্ন জাতৰ বগেনভেলিয়া মই লগাই থৈছোঁ। এতিয়া বগেনভেলিয়াবোৰ আপোনালোকে ৰিপৰ্ট কৰিব পাৰিব। নতুন মাটি দিয়ক, পুৰণা ডালবিলাক কাটি পেলাই দিব। কিবা পৰচুলা, এইখিনিয়ে মোৰ ফুলবিলাক। কলি আছে, বোৰ মাটিতো আছে, টাবতো আছে। বেগুনীয়া, হোৱাইট বেগুনীয়া, খুব ভাল লাগে ফুলজোপা। কম মেইনটেনেন্সতে হৈ যায়। এইবাৰ গোলাপ ফুলি আছে পিংক কালাৰৰ। এইটো
কামিনী কাঞ্চন, খুব ধুনীয়া গোন্ধ কামিনী কাঞ্চনৰ। পুৰা কলি মাৰিছে। এইখিনিয়ে মই বাৰান্দাত আনি থৈছোঁ ফুলখিনি। এতিয়া এইখিনি মোৰ ওপৰৰ বাৰান্দাত আছে। কচু পাতখিলা মই মোৰ ভিডিঅ'ত দেখাইছোঁ। এইখিনি এতিয়া মই বাৰীৰ এইটো ছাইডলৈ আহিছোঁ। মই কলা তিৰপাল পাৰি থৈ দিছোঁ তলত। এইখন নিশ্চয় দেখিছে, মোৰ চাৰিওফালে ফুল আছে, মাজত মই কলা তিৰপালখন পাৰি থৈছোঁ যাতে ঠাইটো পূৰা চফা হৈ থাকে, নহ'লে ঘাঁহ বন বহুত গজি যায়। এইখিনি মই টাবত লগাই থৈছোঁ। কিবা কিবি জবা আছে, এৰেকা পাম, সেইজোপা মই বাহিৰত উলিয়াই দিছোঁ, বৰষুণ দিছে যে সেইবাবে। এতিয়া মই এইটো ছাইডলৈ আহিছোঁ। এইখিনি প্ৰায় সেইদিনাখন দেখাইছিলোঁৱে মোৰ বৰষুণৰ ফুলনিখন ভিডিঅ'ত। এইখিনি মই বেছি নেদেখাওঁ, ভিডিঅ'টো বৰ দীঘল হৈ যায় নহ'লে। এইখিনি এনেই ওপৰতে মই দেখাই দিছোঁ। এইবোৰ হেংগিং লগাই দিছোঁ। এইজোপা মই বনচাই চেপ দিছোঁ। এইখিনি মই লগাই থৈছোঁ। এইখিনি আৰু মোৰ ফুলনিখন। আপোনালোকে ফুলৰ যতন লওক, বেয়া ডাল পাতবোৰ কাটি পেলাই দিব, তেতিয়া আপোনাৰ ফুলনিখন খুব ধুনীয়া হৈ থাকিব। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু এটাকৈ কমেণ্ট কৰিবচোন। যদি আপোনালোকে প্ৰথমবাৰৰ বাবে ভিডিঅ' চাইছে, ছাবস্ক্ৰাইব বুটামটো টিপি দিব, তেতিয়া আপোনালোকে প্ৰথমে মোৰ ভিডিঅ'বোৰ চাবলৈ পাব। আজিলৈ আহিছোঁ, বাই।